আচলতে পাগল কোন হ'ল? পাগল অসমৰ ৰাইজ নে পাগল হ'ল হিমন্ত বিশ্ব শৰ্মা নে পাগল হ'ল শ্বাহৰুখ খান? পাগল কোন হ'ল? কাৰণ এইকাৰণে কৈছোঁ, এতিয়া মোক ক'লে বেয়াকৈ কোৱা বুলি ক'ব, অসমৰ ৰাইজে গালিও পাৰিব, পাৰিলেও পাৰিব আৰু। কাৰণ আমি যিটো প্ৰসংগত পাঠানক বিৰোধ কৰিছিলোঁ, সেই প্ৰসংগটো গৈ পেলাই গাজৰৰ ৰং গেৰুৱা, সেইকাৰণে গাজৰকো বিৰোধ কৰিব লাগে, গাজৰকো বয়কট কৰিব লাগে বুলি কথা ওলাইছে। তাৰমানে সিমানখিনি পাইছেগৈ, কিমান তৰল হৈছে আমাৰ মানসিকতা সেইটো আপোনালোকে নিজে নিৰ্ধাৰণ কৰিব। কথাৰ গুহাৰ্থ কি আছিলে, মূল তত্ত্ব কি আছিলে, সেইবোৰ বাদ দিয়ক। আচলতে অসমৰ মুখ্যমন্ত্ৰীয়ে গোটেই বিষয়টো ইমান তৰল কৰি পেলালে। তেওঁ এটা সময়ত ক'লে তেওঁ শ্বাহৰুখ খানক চিনি নাপায়, তাৰপিছত তেওঁ 2 বজাত ক'লে যে নিশা পুৱতি নিশা 2 বজাত তেওঁলৈ শ্বাহৰুখ খানে ফোন কৰিলে। ফোন কৰাৰ পিছত তেওঁ ক'লে যে তেওঁ ল' এণ্ড অৰ্ডাৰ ছিটুৱেশ্যনটো চম্ভালিব, শ্বাহৰুখ খানৰ হৈ তেওঁ মাত মাতিব বুলি এক প্ৰকাৰে তেনেকেই ক'লে। তাৰমানে হিমন্ত বিশ্ব শৰ্মাই সনাতন হিন্দু সভ্যতা সংস্কৃতিৰ কাৰণে দায়বদ্ধ নহয়, তেওঁ শ্বাহৰুখ খানৰ কাৰণে দায়বদ্ধ, এজন মুছলমানৰ কাৰণে দায়বদ্ধ। এনিৱেজ, যিটো যি কি নহওক, আৰু এই কথাখিনি যিখিনি আমি কৈছিলোঁ আৰু যিখিনি কথা আমি তেওঁলৈ লিখা পত্ৰখনতো লিখিছোঁ, আমি অসমৰ মুখ্য সচিবগৰাকীলৈ যিখন পত্ৰ লিখিছোঁ সেইখন পত্ৰ ইতিমধ্যে চিফ ছেক্ৰেটেৰীয়ে পাইছে, চাগে পাইছে নাপাইছে আমি নাজানো, কিন্তু তাত যিখিনি কথা স্পষ্টকৈ লিখিছোঁ, আজি ইণ্ডিয়া টুডে নিউজো কৰিছে এই বিষয়টো লৈ পেলাই। এতিয়া মূল কথাটো হ'ল, মুখ্যমন্ত্ৰীয়ে যদি সাংবিধানিক মুৰব্বী হিচাপে অসমৰ দায়িত্ব লৈছে, তেতিয়াহ'লে তেওঁ ক'ৰবাত মানসিকভাৱে অসন্তুলিত হোৱা যেন আমাৰ অনুভৱ হৈছে, তেনেকুৱা যদি হৈছে, গতিকে মুখ্যমন্ত্ৰী মহোদয় নিজক চম্ভালক। মুখ্যমন্ত্ৰী মহোদয় হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া, আপুনি এই ধৰণৰ পাগলামী নকৰিব, বেয়া দেখি দেই। এবাৰ ক'লে আপুনি শ্বাহৰুখ খানক চিনি নাপাওঁ, তাৰপৰা ক'লে অচিনাকি নাম্বাৰ এটা অসমৰ মুখ্যমন্ত্ৰীয়ে যিকোনো মানুহে ফোন কৰিব ৰাতি 2 বজাত, আপুনি ফোন ধৰিব নেকি? মই নিজেই নধৰোঁ, মই সাধাৰণ মানুহ, অতি নগণ্য মানুহ। আপোনালোকে তিৰস্কাৰ কৰা এটা মানুহ সত্যৰঞ্জন বৰা, যাক আপোনালোকে পাত্তাও নিদিয়ে, যাক আপোনালোকে যিটি কথা কয় সেই মানুহটোৱেই যি ফোন নধৰে 2 বজাততো, অফকোৰ্চ মই ফোন নধৰোঁ। আৰু মুখ্যমন্ত্ৰীয়ে ঠিক আছে, কোনোবা ইমাৰ্জেঞ্চি থাকিলে প্ৰধানমন্ত্ৰীয়ে কৰিলে, ৰাষ্ট্ৰপতিয়ে কৰিলে, মুখ্যমন্ত্ৰীয়ে ৰাতি 2 বজাত ফোন ধৰিব, কিন্তু অচিনাকি নাম্বাৰ এটা ফোন কেনেকৈ ধৰিব যিজন মানুহক তেওঁ চিনিয়ে নাপায়? আৰু যদি শ্বাহৰুখ খানে তেওঁক ফোনে কৰিছিলে, তেওঁ যদি কথাই পাতিছিলে, আজি আকৌ তেওঁ কৈছে যে তেওঁ ফোন কৰা নাই শ্বাহৰুখ খানক, শ্বাহৰুখ খানক তেওঁ ফোন কৰিছে, আজি আকৌ কৈছে তেওঁ শ্বাহৰুখ খানক চিনি নাপায়, মুখ্যমন্ত্ৰী ক'ৰবাত পাগল হ'ল নেকি যেন মোৰ এনেকুৱা লাগিছে, নে তেওঁ এলজেইমাৰত ভুগিছে, এলজেইমাৰে হৈছে নেকি মুখ্যমন্ত্ৰী, তেনেকুৱাও মোৰ অনুভৱ হৈছে। বাৰু যি কি নহওক সেইটো কথা, কিন্তু এতিয়া মোৰ এটা কথা অনুভৱ হৈছে, গোটেই প্ৰক্ৰিয়াটোত মুখ্যমন্ত্ৰীয়ে ক'ৰবাত এটা খুব সুন্দৰভাৱে পৰিকল্পনা কৰিছিলে। মই আপোনালোকক স্পষ্টকৈ কৈছোঁ, এই যে গ'ল চিনেমা হলৰ ৰাজীৱ বৰা বোলা মানুহজন, ৰাজীৱ বৰা বোলা মানুহজনকো কোনো শ্বাহৰুখ খানে ফোন কৰা নাই, হিমন্ত বিশ্ব শৰ্মাকো শ্বাহৰুখ খানে চাগে ফোন কৰা নাই, তেওঁলোকে এটা প্লেনিং কৰিছে। কাৰণ হিমন্ত বিশ্ব শৰ্মা, মই কৈছিলোঁ আগতে, অংক মাষ্টৰ, হয়নে? তেওঁ অংক মাষ্টৰ, তেওঁ অংক কৰিছে, তেওঁ চাগে ৰাজীৱ বৰা কাৰোবাক দি পেলাই কৈছে, তয়ো কৈ দে মোক 2 বজাত ফোন কৰিছে বুলি, মই টুইট কৰিছোঁ তোক 2:15 ফোন কৰিছে বুলি তই ক, তেতিয়া অন্ততঃ ক'ৰবাত জেনুইন জেনুইন লাগিব। আৰু ৰাজীৱ বৰা বোলাজনক কৈছোঁ, আপোনাক শ্বাহৰুখ খানে ফোন কৰিলে, আপুনি কৈছে অসমৰ কাৰণে ডাঙৰ খবৰ, শ্বাহৰুখ খান কি হয়, ভগৱান নেকি? আপোনাৰ কাৰণে ডাঙৰ খবৰ হ'ব পাৰে, আমাৰ কাৰণে ডাঙৰ খবৰ নহয় নহয়, শ্বাহৰুখ খান ভগৱান নহয় নহয়। আৰু চিনেমা এখন প্ৰডিউচাৰ বা ডিৰেক্টৰে ফোন কৰিব, শ্বাহৰুখ খানে কিয় ফোন কৰিব? শ্বাহৰুখ খান পাঠান চিনেমাখনৰ, শ্বাহৰুখ খান ইজ নট দ্য আল্টিমেট অথৰিটি। প্ৰডিউচাৰ বা ডিৰেক্টৰে যদি ফোন কৰিলেহেঁতেন, তেতিয়াহ'লে আমি মানিলোহেঁতেন, শ্বাহৰুখ খানক পইচা দিছে, দীপিকা পাডুকনক প্ৰডিউচাৰে পইচা দিছে, তেওঁলোকে কাপোৰ খুলি দিছে, সেইটো বেলেগ এটা বিষয়। তো ফোন কৰিলে প্ৰডিউচাৰ ডিৰেক্টৰে কৰিব, শ্বাহৰুখ খানে কিয় ফোন কৰিব? এই গোটেই বিষয়টো বুমেৰাং হৈছে, এই গোটেই কথাটো আচলতে হিমন্ত বিশ্ব শৰ্মায়ো নিজৰ নিয়ন্ত্ৰণ, নিজৰ ওপৰত নিজৰ নিয়ন্ত্ৰণ হেৰুৱাইছে। আৰু আমি এই কথাটো কৈছোঁ, এই কথাটো আমি নেৰোঁ, আমি এৰি দিয়া নাই, আমি সাংবিধানিক দায়বদ্ধতাৰ মাজত থাকি সাংবিধানিকভাৱে আমি কাম কৰিব লৈছোঁ, আমি সাংবিধানিকভাৱে আমি সমস্তখিনি কৰি যাওঁ। আমি মুখ্যমন্ত্ৰী মহোদয়ক এইটো প্ৰত্যাহ্বান জনাইছোঁ, আজি মই সত্যৰঞ্জনে পুনৰবাৰ হিমন্ত বিশ্ব শৰ্মাক প্ৰত্যাহ্বান জনাইছোঁ, আপুনি তৰল পাতল কথাবোৰ কোৱাৰ কাৰণে আপুনি নিজে মৰিব, আৰু আপুনি মৰিছেই অলৰেডি, নহ'লে ইমান পাতল কথা আপুনি নকয়। আপুনি এই বিষয়টো আঁতৰি আছিল, আঁতৰিয়ে থাকিব লাগিছিল, আপুনি সোমাই পেলাই নিজকে ধোৱা তুলসী পাত সজাব খুজিলে, এফালে মৰি। আচলতে হিমন্ত বিশ্ব শৰ্মাই প্ৰথমে কি ক'লে, তেওঁ হিন্দু সভ্যতা সংস্কৃতিৰ কাৰণে আছে, আৰু পাঠানখন আমি বিৰোধ কিয় কৰিছিলোঁ? মোৰ চিঠিখন যদি আপোনালোকে পাইছে, সংবাদ মাধ্যমে যদি মোৰ চিঠিখন পাইছে, তেতিয়াহ'লে তাত দেখিব যে প্ৰতিগৰাকীয়ে পুলিচ অফিচাৰ হওক, যিকোনো এজন সাধাৰণ নাগৰিক যি ভাৰতীয় বুলি নিজকে ভাবে, তেওঁৰো বুকু কঁপি উঠিব। কাৰণ সেই কথাখিনি চিঠিখন এতিয়া মই নকওঁ, চিঠিখন মোৰ পেজতো আছে, আপোনালোকে সেইটো চালেই বুজি পাব। তাৰপিছতো হিমন্ত বিশ্ব শৰ্মাই শ্বাহৰুখ খানক আশ্বাস দিছিলে বুলি তেওঁ কৈছে, ল' এণ্ড অৰ্ডাৰ ছিটুৱেশ্যন হ'ব নিদিয়ে বুলি তেওঁ কৈছিলে। আজি আকৌ হিমন্ত বিশ্ব শৰ্মাই কৈছে যে কিবা কিবি কথা,
অসমৰ ৰাইজক ইমান এনেকৈ বিভ্ৰান্ত নকৰিব। আমি সঠিক কথা কৈছোঁ, আমি উচিতভাৱে কৈছোঁ। যিটো বিষয় আছে, গেৰুৱা যিটো প্ৰসংগ, ভাৰতৰ সংবিধানৰ 51A, এবাৰ আপোনালোকে আৰ্টিকল 51A-ত কি কৈছে সেইটো এবাৰ পঢ়ি চাওক, তাৰপিছত আমাৰ কনচাৰ্ণটো বুজি পাব। আমি কাইলৈ, আজি স্পষ্টকৈ কৈছোঁ, কাইলৈ পাঠানৰ ওপৰত অসমৰ গুৱাহাটীৰ যিকোনো এখন পুলিচ ষ্টেচনত আমি FIR কৰিম যে আৰ্টিকল 51A ভায়লেট কৰিছে, পাঠানে ভাৰতৰ সভ্যতা সংস্কৃতিক নষ্ট কৰিছে, পাঠানে অপমানিত কৰিছে, পাঠানে আৰু ক'ৰবাত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মায়ো ভাৰতৰ সংবিধানক অপমানিত কৰা, ভাৰতৰ সভ্যতা সংস্কৃতিক অপমানিত কৰা, সেই পাঠান চিনেমাখনৰ কাৰণে ল' এণ্ড অৰ্ডাৰ চিটুৱেশ্যনটো চাই দিম বুলি কৈ তেওঁ ক'ৰবাত অসাংবিধানিক কাম কৰিছে, এই কথাখিনি কয় বাৰে বাৰে, অসমৰ ৰাইজক মিছা কথা কয় আৰু এটা কনস্পিৰেচি কৰিছে। এই যে ৰাজীৱ বৰাকো ফোন কৰা নাই, এই ফোনটো আমি ট্ৰেচ কৰিব নোৱাৰোঁ, দিয়কচোন মুখ্যমন্ত্ৰীয়ে পাৰিব? এইটো মোৰতো এনেকুৱা লাগিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰেই চাগে এইটো প্ৰক্ৰিয়া, তেওঁৱে চাগে এইটো কাৰোবাক কৈ মেলি কৰিছে যে মোকো কৰিছে তোকো কৰিছে বুলি কওঁ, তেতিয়া ক'ৰবাত জেনুইন কথাটো এষ্টাব্লিছ হ'ব। এনিৱে যি কি নহওক, এতিয়া ক'বলগীয়া বিশেষ কথা নাই, কিন্তু কাইলৈ আমি বাকী কথাখিনি আমি অসমৰ ৰাইজক দেখুৱাম। আমি যিটো কৈছোঁ আমি সেইটো কাম কৰিম, সভ্যতা সংস্কৃতিৰ লগত, ভাৰতৰ স্বাভিমানৰ লগত, ভাৰতৰ সংবিধানৰ লগত, ভাৰতৰ জাতীয় পতাকাৰ লগত, জাতীয় পতাকাৰ ৰঙৰ লগত আমি ধেমালি কৰিবলৈ নিদিওঁ।